আজি মই এতিয়া যাবলৈ ওলাইছোঁ মামাহঁতৰ এই মাজুমামাৰ ছোৱালীজনী আজি জন্মদিন আছে তালৈ যাবলৈ ওলাইছোঁ ওলাইছোঁ মানে লাহেকৈ ওলাইছোঁ আৰু যাম লাহেকৈ এতিয়াই নাযাওঁ তাৰপিছত জন্মদিন খাবলৈ যাম ভাবিছোঁ আপোনালোককো লৈ যাম মামী অকণমান ভিডিঅ' কৰিবলৈ কৈছিলে তেনেহ'লে একেলগে যাম ভিডিঅ'টো চাই থাকক গুটো স্পীড মাৰি দিয়া আকৌ মোক নামাৰিবা এইখিনি হাঁহৰ মাংস সজাই থোৱা আছে এনেকৈ আৰু এইফালে ছাইডত এইকেইটা কুকাৰত ভাত আছে এজনী মামী আৰু বেলেগ বেলেগ আইটেম আছে সেইখিনি ক'ৰবাত আছিলে মই দেখি নাপালোঁ আৰু এয়া আমাৰ এই বাৰ্থডে ভিডিঅ'টো অকণমান ছুটি হ'ল যে সেইকাৰণে এই ভণ্টি আহি আছিলেহি যে সেই তাই থাকোঁতে ল'ৰাটো গা ধোৱা ভিডিঅ' কৰি ৰাখিছিলোঁ সেইখিনি ভিডিঅ' লগতে লগাই দিছোঁ তোমাকো মাৰি দিম ভাইটোকো মাৰি দিম দেই আগফালৰ পৰা আহি সোমোৱাই দিয়াগৈছোন অকণমান ভাইটি এডোখৰ এডোখৰ এডোখৰ